এগৰাকী অসমীয়া বোৱাৰীয়ে কৰি আহিছে কোটি টকাৰ ফাৰ্নিচাৰ ব্যৱসায়। ইয়াত আমাৰ এবোৰ শ্ব'কেছ ক্ৰকাৰী ছেট থবৰ বাবে আমি এবোৰ বস্তু ইয়াতে আমাৰ ৰেডি কৰা হয় সকলো ধৰণৰ। বাকী আৰু এফালে 8-seater ডাইনিং, এইকেইখন 8-seater ডাইনিং হ'ব, মাৰ্বল টপৰ ডাইনিং হয়, এইখিনি অলপ মানে চাইজটো ডাঙৰ হয়। ফাৰ্নিচাৰ ব্যৱসায়ীৰে উজনি অসমত উজলি উঠিছে এগৰাকী বোৱাৰী। এইবোৰ ড্ৰেছিং আমাৰ ইয়াতে বনোৱা হয়, সকলো ডাবল ডোৰ ড্ৰেছিং হয়। আচলতে মানুহে যোনটো ডিজাইনত ল'বলৈ বিচাৰে তেনেকেই ল'ব পাৰিব। আপুনি এইবোৰ প্লাই আৰু উডেন মিক্স থাকে, ইয়াৰ যোনবোৰ বিটিং হয় সেইবোৰ চেগুন বিট দিয়া হয়, বাকী এইবোৰ চব ডাবল ড্ৰয়াৰ হয় ড্ৰেছিংবোৰ। ডিব্ৰুগড়ৰ লননগৰত স্মিতা সিংহা নামৰ এই বোৱাৰীগৰাকীয়ে স্থাপন কৰা দেৱ ডেকৰ এতিয়া বিখ্যাত ফাৰ্নিচাৰ ব্যৱসায় প্ৰতিষ্ঠানলৈ পৰিণত হৈছে। আমাৰ যাত্ৰাৰ আৰম্ভণি এই দেৱ ডেকৰ পৰাই হয়। এই দেৱ ডেকৰখন আছে আপোনাৰ মিলননগৰ গভৰ্ণমেণ্ট বয়জৰ অপজিটত, তাৰ পৰা আৰু এখন আছে দেৱ ডেকৰ আপোনাৰ কাছাবাৰীত আছে, সেইখন দেৱ ডেকৰটো আপোনালোকে গ'লে বস্তু আপুনি সকলো পাব। কেৱল দেৱ ডেকৰেই নহয়, এতিয়া চাইনিং উড নামৰ এক বিশাল ফাৰ্নিচাৰ ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী তেওঁ। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চাইনিং উডছলৈ। আহক আমাৰ ইয়াত কি কি বস্তু পোৱা যায় আপোনালোকক দেখাওঁ। আমাৰ ইয়াৰ ওন প্ৰডাকশ্যন এইখিনি বস্তু, আমাৰ এইখিনি বেড আমাৰ নিজৰ ফেক্টৰীতে বনোৱা হয়, কিং চাইজ বেড, কুইন চাইজ বেড সব বন সকলো ধৰণৰ বস্তু ইয়াৰ বেড বনোৱা হয়। কিং চাইজ বেড আপোনাৰ 40ৰ পৰা ষ্টাৰ্ট হ'ব, 40 ৰেঞ্জৰ পৰা আপুনি তাৰ ওপৰলৈ ডিজাইন অনুযায়ী গৈ থাকিব আৰু কিমানৰ মানে মানুহৰ প্ৰয়োজন হয় সেই হিচাপে। ট্ৰলি এনেকৈ খোলা যায়, নহ'লে ছাইডতো বক্স দি পিনি কাষ্টমাইজ যদি হয় ছাইডতো আমি বক্স দি পিনি বনাই দিওঁ। নিজে উদ্যোগ স্থাপন কৰি স্মিতা সিংহাই দৈনিক প্ৰস্তুত কৰে নতুন নতুন ডিজাইনৰ চোফা, বেড, ডাইনিঙকে ধৰি বহু সামগ্ৰী। ইয়াত বনোৱা সকলো ধৰণৰ বস্তু এনেকৈ ইয়াতে বনে, ইয়াত বনি পিনি সকলো ৰেডি কৰি বস্তুবোৰ এনেকৈ থোৱা হয় ছাইডে ছাইডে থৈ, তাৰপিছত পলিচ হ'ব, পলিচৰ শ্ব'ৰুমত আমি ধুনীয়াকৈ সজাই থ'ব পাৰোঁ। ইয়াত আছে চেগুন, তিতাচম্পা আদি কাঠৰ সকলো ধৰণৰ বস্তু পোৱা যায়। আৰু এইফালে আহক আপোনালোকে, ইয়াত আছে মাৰ্বলৰ ছেকশ্যনত। মাৰ্বল আহে আপোনাৰ ইয়াত নহয়, মাৰ্বল বাহিৰৰ পৰা আহে, মাৰ্বল আহে দিল্লীৰ পৰা। মাৰ্বলৰো বহুত ধৰণৰ ৰেঞ্জৰ আছে, এইখিনি অলপ হাই হ'ব। লাহে লাহে এইফালে আপোনাৰ কম ৰেঞ্জৰ অলপ মাৰ্বল আছে, এইখিনি বাহিৰৰ পৰাই অনা হয়, চব সকলো ধৰণৰ মাৰ্বল বাহিৰৰ পৰাই আহে। আৰু সম্পূৰ্ণ ইয়াৰ কাঠবোৰ চেগুন কাঠৰ হয়। এইখিনি মাৰ্বল ষ্টাৰ্ট হ'ব 80ৰ পৰা ষ্টাৰ্ট হ'ব, 80ৰ পৰা হাই ৰেঞ্জলৈকে আছে, আৰু তাতকৈ অধিক দামৰ পাব, কিন্তু এইখিনি মিনিমাম ৰেঞ্জ 80। এল চোফাও বনোৱা হয় আমাৰ নিজৰ ফেক্টৰীতে, এইবোৰ সকলো ধৰণৰ বনোৱা হয়। ছাইজ অনুযায়ী দাম হয়, কিন্তু এইবোৰ আপোনাৰ 75 ষ্টাৰ্ট হয়, 55ৰ পৰা এল চোফা ষ্টাৰ্ট হয়, কিন্তু আপোনাৰ ছাইজ লৈ লৈ বেলেগ বেলেগ দামৰ আছে। এইখন এখন এল চোফা আছে, এইখন এল চোফা আপোনাৰ চেণ্টাৰ টেবুল এখন থাকিব, দুখন প্লাফি থাকিব, আৰু এটা এক্সট্ৰা লঞ্জাৰ ছিট এটা থাকিব। এইখন চব চুৱেট লেডাৰৰ কাপোৰত আহিব, বাকী ইয়াত ফোম আপোনাৰ 40 ডেনচিটিৰ দিয়া হয়, স্লিপ ৱেলৰ ফোম দিয়া হয়, এইবোৰ সকলো আমাৰ ইয়াতে বনোৱা হয়। এইখিনি চোফা আপোনাৰ কাৰ্ভিঙত হ'ব, চাহাৰণপুৰৰ হয়, এইখিনি আমাৰ ইয়াতে সকলো বস্তু ৰেডি কৰা হয়। ইয়াত আপোনাৰ চব চাহাৰণপুৰৰ চেণ্টাৰ টেবুলো পাব আৰু চোফাও পাব, ইয়াৰ মানে অলপ ৰেঞ্জটো হাই হয় আৰু। এইখন ডিভান কাম বেড হ'ব, এখন 6x6.5, সম্পূৰ্ণ এখন বিছনাৰ নিচিনাই হ'ব। এখন ট্ৰলিটো খুলি দিয়াৰ লগে লগে সম্পূৰ্ণ মানে ইয়াত মেল খাই পিনি সম্পূৰ্ণ বিছনাৰ নিচিনা হয়। বাকী মানুহৰ আজিকালি জেগা কম হোৱাৰ বাবে এখন মানে ফল্ডিং টাইপৰ কৰা হৈছে, এইখনক ডিভান কাম বেড বুলি কোৱা হয়। এইখন আপোনাৰ ইয়াতকৈ এটা সৰু চাইজৰো আহে, সেইখন চোফা কাম বেড। এইখিনি চোফা আমাৰ ইয়াৰ ওন প্ৰডাকশ্যন হয়, এইবোৰ উডেনত হ'ব। এইখিনি আপোনাৰ তিতাচপা, হলক এইবোৰ কাঠৰ বনোৱা হয়, বনচুম এইবোৰ কাঠৰ বনোৱা হয়। এইখিনি চেণ্টাৰ টেবুল আছে, চেণ্টাৰ টেবুল আপোনাৰ 7000ৰ পৰা ষ্টাৰ্ট হ'ব, চিম্পলৰ পৰা আদি কৰি 9000 আছে, তেনেকৈ চিম্পল এইবোৰ 3+1 ছেট হয়। কিন্তু ফাৰ্নিচাৰ ব্যৱসায় আৰম্ভ কৰোঁতে বহুতৰে প্ৰবঞ্চনাৰ বলি হ'ল স্মিতা।
সেয়ে স্মিতাক সহায় কৰিবলৈ আগুৱাই আহিল তেওঁৰ স্বামী দেৱজিৎ সিংহা আৰু তেওঁৰ ভাতৃ। এইখিনি কামত মোৰ হাজবেণ্ডে বহুতখিনি সহায় কৰিছে। তেওঁৰ সাহসতে ইমানখিনি আগবাঢ়ি যোৱাৰ নিচিনা এটা মানে এই যাত্ৰাত বহুতখিনিয়ে তেওঁৰ হাত আছে। মোৰ ভাইটি আছে, ইও যথেষ্টখিনি সহায় কৰিছে। ইয়াত প্ৰত্যেকটো খোজতেই লগ দিয়ে, প্ৰত্যেকটো বস্তুতেই মানে সি বহুতখিনি চাই মেলি দিয়ে। ফাৰ্নিচাৰ ব্যৱসায় কৰিবলৈ গৈ ক'ত ক'ত উজুতি খাইছিল সিংহা দম্পতী? প্ৰথমে ফাৰ্নিচাৰ ব্যৱসায়ৰ ওপৰত তেওঁলোকৰ কোনো জ্ঞান নাছিল। দ্বিতীয়তে হোলচেলাৰ ব্যৱসায়ে তেওঁলোকক অধিক দাম লৈ সামগ্ৰী যোগান ধৰিছিল। তৃতীয়তে দাম বেছি হোৱাৰ বাবে তেওঁলোকৰ দোকানত গ্ৰাহকে বস্তু ক্ৰয় নকৰা হ'ল। যেতিয়া আমি ফাৰ্ষ্ট আমি দেৱডেকৰ আৰম্ভ কৰিছিলোঁ, তেতিয়া আমি ফাৰ্নিচাৰ বিষয়ে ইমান একো নলেজে নাই। যেতিয়া আমি পাৰ্চেছ কৰিবলৈ যাওঁ, তেতিয়া আমাক বহুত তাৰমানে ছাপৰ্ট পাইছোঁ বুলিও ক'ব পাৰি, ছাপৰ্ট নাই পোৱা বুলিও ক'ব পাৰি। প্ৰথম প্ৰত্যেকটো খোজতে প্ৰথমতে আমি ঠগ খাইছোঁ। তাৰমানে যিভাগে আমাক আমি যেতিয়া ফাৰ্ষ্ট পাৰ্চেছ কৰিবলৈ গৈছিলোঁ, এইটো কৈছোঁ একদম 2019ৰ কথা, যেতিয়া ইনিচিয়েল ফেজত প্ৰথম আমি আমাৰ পাৰ্চেছটো আমাৰ ভুল। আমাৰ পাৰ্চেছটো ভুল হোৱাৰ কাৰণে আমাৰ ছেলিং প্ৰাইচটো, যিহেতু আমাৰ কষ্ট প্ৰাইচটোৱে বেছি থাকে, আমাৰ ছেলিং প্ৰাইচটো সেইবাবে অলপ আমাৰ এস্কেলেট হৈ থাকে। তাৰপিছত লাহে লাহে যেতিয়া গ'লোঁ, যিহেতু আগতো আমাৰ ব্যৱসায় অভিজ্ঞতা আছিলে, তেতিয়া দেখিলোঁ আমাতকৈ তাৰমানে বেলেগ দোকানৰ প্ৰাইচবোৰ দেখোঁ অলপ কম বা অলপ হেৰি, তাৰমানে কম্পিটিটিভ নহয়। তেতিয়া আমি লাহে লাহে নিজে ভাবিলোঁ কেলৈ হয়, তাৰ বিষয়ে যেতিয়া অলপ ভালকৈ যেতিয়া আমি অলপ দহলৈ সোমালোঁ, তেতিয়া আমি দেখিলোঁ যোনবোৰ মানুহৰ পৰা আমি পাৰ্চেছ কৰোঁ, তেওঁলোকে তাৰমানে এইটো এটা আছে, তাৰমানে অনা অসমীয়াক এটা ৰেট, অসমীয়াৰ কাৰণে এটা ৰেট। অসমীয়া মানুহে যদি এখন দোকান খুলিবলৈ যায়, যিখিনি তাৰমানে প্ৰব্লেমছ ফেচ কৰে, এতিয়া অনা অসমীয়া মানুহ এজনে যেতিয়া কিনিবলৈ যায়, তেওঁ লগ থাকে বা তেওঁ এটা সেই বেকগ্ৰাউণ্ডটোৰ পৰা থকাৰ কাৰণে তেওঁৰ সদায় পাৰ্চেছ ৰেটটো বহুত ভাল থাকে। আমি আমাৰ ফাৰ্ষ্ট অবষ্টেকল আছিলে আমি কিভাগে আমাৰ নিজৰ কষ্ট প্ৰাইচটো কমাওঁ, কেলা আল্টিমেটলি কষ্ট প্ৰাইচটো যদি আমাৰ লেণ্ডিং প্ৰাইচটো যদি কম থাকে, তেতিয়াহে আমি মানুহক বেষ্ট প্ৰাইজত দিব পাৰোঁ। হতাশ নহৈ এই সমস্যাবোৰৰ সমাধান উলিওৱাত লাগিল স্বামী স্ত্ৰী। তেওঁলোকে ঠিক কৰিলে ঘৰতে স্থাপন কৰিব ফাৰ্নিচাৰ প্ৰস্তুতৰ বাবে উদ্যোগ। উৎকৃষ্টমানৰ কাঠৰ পৰাহে বনাব ফাৰ্নিচাৰ, গ্ৰাহকৰ হাতত তুলি দিব সকলোতকৈ সুন্দৰ আৰু শক্তিশালী ফাৰ্নিচাৰ, গ্ৰাহকক যুক্তিসংগত দামত বিক্ৰী কৰিব ফাৰ্নিচাৰ। যেতিয়া আমি সেই বিষয়ে আমি দুজনে যেতিয়া বেছি ভালকৈ আলোচনা কৰি চালোঁ, আলোচনা কৰি চোৱাৰ পিছত আমি এইটো গম পালোঁ যে আমাৰ পাৰ্চেছত ভুল আছে। পাৰ্চেছত ভুল হোৱা দেখি আমি ভালকৈ বহুত ভালকৈ ইয়াত তিনিচুকীয়া ফাৰ্ষ্ট ইনিচিয়েলি আমি তিনিচুকীয়াৰ পৰা কৰিছিলোঁ। তিনিচুকীয়াৰ পৰা গৈ পিনে আমি লখিমপুৰ গুৱাহাটীলৈকে আমি গ'লোঁ পাৰ্চেছ কৰাৰ কাৰণে। একেই দেখিলোঁ তাত, তেতিয়া আকৌ জাত বা বেজাত অসমীয়া অনা অসমীয়া সেনেকুৱা একো নাই। নেক্সট আমি যেতিয়া হোলচেলত অলপ লখিমপুৰৰ পৰা যেতিয়া অলপ আমি আনিছিলোঁ, তাতো একেই। এইবাৰ আমাক যেনিবা অনা অসমীয়া মানুহে আমাক হেৰি কৰা নাই, এইবাৰ অসমীয়া মানুহে আমাক ভালকৈ পাই পিনে নতুন দেখি পিনে আমাক তেওঁলোকেও আমাক ভাল, তাৰমানে যি এতিয়া কি বুলি ক'ম আৰু, সেইটো চাৰ্জ বেছি লৈছে বা হেৰি, তাতো আমি দেখিলোঁ যে বৰ এটা তেওঁলোকে কিবা বিজনেছত তাৰমানে জাত বা অসমীয়া অনা অসমীয়া সেইটো বুলি নাই আৰু। তাৰমানে চবে নিজৰটোহে হেৰি কৰে, কোনোবাই যে আমাক হেল্প কৰি উঠাব বা কিবা কৰিব সেনেকুৱা বুলি নাই, তাত জাত বা হেৰিয়াৰ কথা নাহে। তাতো আমি ভালেই দেখিলোঁ যে তাতো তাৰমানে সেই প্ৰাইচটো কম্পিটিশ্যন, তাৰমানে কম্পিটিশ্যন যোনটো প্ৰাইচ কম্পিটিশ্যনটো আমি যিভাগে কাটিব বিচাৰিছিলোঁ বাহিৰৰ পৰা, যেনেকৈ গুৱাহাটীৰ পৰা আনিও আমি দেখিছোঁ যে সেই আমি সেই কম্পিটিশ্যন কম্পিটিটিভ প্ৰাইচটোত তাৰমানে আহিব পৰা নাই। এফেক্টিভলি যোনটো প্ৰাইজত তাৰমানে আমি পাব্লিক বা যোনখিনি জনসাধাৰণক আমি এটা কম প্ৰাইজত দিব পাৰিম যে সেইটো আমি কৰিব পৰা নাছিলোঁ। তাৰপিছত আমি কি কৰিলোঁ, সেইটো কাৰণে লাষ্টত আমি হেৰি কৰিলোঁ যে আমি প্ৰডাকশ্যনটো আমি নিজে আৰম্ভ কৰিব লাগিব। আমি ফাৰ্ষ্ট মেনুফেকচাৰিংটো আমি নিজে কৰোঁ বুলি ভাবিলোঁ। আমাৰ মেনুফেকচাৰিং প্ৰচেছটো আৰম্ভ হৈছিলে আপোনাৰ 2020 চনত। আমি ইনিচিয়েলি মিস্ত্ৰী আমাৰ যোনবোৰ আছিলে আমি লোকেল মিস্ত্ৰীয়ে লৈছিলোঁ, বেছিভাগ প্ৰায় তিনিচুকীয়াৰে মিস্ত্ৰী আছিলে। তাতো দেখিলোঁ এবছৰ ডেৰ বছৰ যেতিয়া তেওঁলোকৰ লগত কাম কৰিলোঁ, লোকেল মিস্ত্ৰীৰ লগত কাম কৰা যিখিনি প্ৰব্লেমছ, সেই প্ৰব্লেমছখিনিৰ পৰা মানে বহুত চুৰ হয় বা কিবা বহুত এনেকুৱা অত্যাধুনিক, কিন্তু সেইবোৰো আমি অবষ্টেকল মানি নচলোঁ। আমি কেনেকৈ যাব পাৰোঁ বেষ্ট তাল ইয়াতকৈ কেনেকৈ হেৰি বেষ্ট যাব পাৰোঁ সেইটো কৰিবলৈ গৈ পিনে আমি লাহে লাহে গৈ পিনে বাহিৰৰ পৰা আনিলোগৈ। আমাৰ এতিয়া বৰ্তমান যোনখন চাইনিং উডছ আছে, ইয়াৰ যোনখিনি আপোনাৰ যিমান মিস্ত্ৰী, চব মিস্ত্ৰী আপোনাৰ চব বাহিৰৰ, চব দিল্লী, কিছুমান দিল্লীৰ আছে, এজন দুজন বম্বেৰ আছে, কিছুমান আপোনাৰ ইউপিৰ আছে, আৰু
যেতিয়া পৰা তাৰমানে তেওঁলোকক আনিলোঁ আমাৰ কমপ্লেইনৰ ৰেচিঅ'টো বহুত কমি গ'ল। তাৰমানে এনে সূত্ৰ ব্যৱহাৰ কৰিয়ে ব্যৱসায়ত সফল হ'ল স্মিতা আৰু দেৱজিত। এতিয়া চাইনিঙত আৰু দেৱ ডেকৰ ফাৰ্নিচাৰ বিক্ৰী হয় শিৱসাগৰ, তিনিচুকীয়া, ডিব্ৰুগড়, লখিমপুৰকে ধৰি বহুত। আমাৰ বৰ্তমান এতিয়া গোটেইখিনি ছাপ্লাই, আগতে আমাৰ বহুত লিমিটেড আছিলে এৰিয়া, শিৱসাগৰ হওক, মৰাণ হওক, বা এইফালে আপোনাৰ টিংখং, দুলীয়াজান। কিন্তু আজিকালি আমি বহুতখিনি সুখী হৈছোঁ যে আমি বহুত দূৰলৈকো বস্তু দিব পৰা হৈছোঁ। যেনেকৈ গুৱাহাটী গৈছে আমাৰ এফালৰ পৰা, এইফালে আপোনাৰ শদিয়ালৈকে আমি চুবলৈ পাইছোঁ। তো আমাৰ ভালেমানখিনি আজিকালি আপোনাৰ দূৰলৈ দূৰলৈ গৈছে, তেজুলৈকেও গৈছে বস্তু পাতি। মানুহ আহে, এনকোৱাৰীটো আহে, পচন্দ কৰি মেলি লৈয়ে যায় ধুনীয়াকৈ। এইফালে ইটানগৰলৈও যায়, লখিমপুৰ, দৰং, তালৈকেও আহে মানুহ। ধৈৰ্যৰ একাগ্ৰতাৰ বলেৰে এইদৰে সফল হ'ল স্মিতা সিং আৰু দেৱজিত সিং। স্মিতাৰ আহ্বান যে যদি কোনো মহিলাই ব্যৱসায় কৰিব খোজে তেন্তে যোগাযোগ কৰক তেওঁৰ সৈতে। মই বহুত সুখী হ'ম যদি আৰু কোনোবা মহিলা এনেকৈ আমাৰ যদি আগবাঢ়ি আহে, আৰু সেই ক্ষেত্ৰত যদি কিবা মানে সহায় কৰিবলগীয়াৰ পৰা আদি কৰি যদি কিবা এটা হেল্পো কৰি দিবলগীয়া হয় বোলে, মানে ইমানখিনি সেইখিনিও আমি যথেষ্ট ক্ষেত্ৰতে, কিন্তু আজিকালি অসমীয়া মহিলাও আগবাঢ়ি আহিছে। প্ৰত্যেকটো খোজতেই আমাৰ ফোন নম্বৰত কণ্টেক্ট কৰিলেই হ'ল, যিমানখিনি আমি সহায় কৰিব পাৰোঁ মহিলা এগৰাকীয়ে মহিলা এগৰাকীক, সেইখিনি মই সাজু কৰি দিবলৈ ইচ্ছুক।